সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকল, আপোনালোকে এই কথা অৱগত যে অহাকালিৰ পৰা নিৰ্বাচনী আয়োগে অসমৰ সমষ্টিসমূহৰ সীমা নিৰ্ধাৰণৰ কাম আৰম্ভ কৰিব। নিৰ্বাচনী আয়োগে আমাক এখন চিঠি লিখিছিলে যে অহা এক তাৰিখৰ পৰা আমি কোনো ধৰণৰ প্ৰশাসনিক গোটসমূহৰ সাল সলনি কৰিব নোৱাৰোঁ। তাৰমানে বিভিন্ন সময়ত আপোনালোকে দেখিছে যে আমি মাজুলীৰ পৰা গোলাঘাটলৈকে গাঁও ট্ৰেঞ্চফাৰ কৰিছোঁ, লখিমপুৰৰ পৰা মাজুলীলৈ গাঁও আনিছোঁ, বিভিন্ন জিলাৰ মহকুমা আমি মাজে মাজে গঠন কৰোঁ, ব্লক গঠন কৰোঁ, পঞ্চায়ত গঠন কৰোঁ। এতিয়া নিৰ্বাচনী আয়োগে ক'লে যে 1 জানুৱাৰীৰ পৰা এই ধৰণৰ কোনো নতুন প্ৰশাসনিক গোট আপোনালোকে গঠন কৰিব নোৱাৰিব। আৰু কেতিয়ালৈকে নোৱাৰিব? যেতিয়ালৈকে ডিলিমিটেশ্যন আয়োগে কাম শেষ নকৰে, তাৰমানে আমি সময়সীমাটো নাজানো যে কিমান দিনলৈকে এই বেন অৰ্ডাৰটো আমাৰ ওপৰত থাকিব। সেইবাবে প্ৰশাসনীয় দিশৰ পৰা যিমানবিলাক কাম আমি সময়ে সময়ে কৰি থাকিব লাগিছিল বা কৰাৰ বাবে আমি সিদ্ধান্ত লৈছিলোঁ, সেই গোটেইবোৰ কাম আজিৰ কেবিনেটত আমি শেষ কৰিলোঁ, যাতে নিৰ্বাচনী আয়োগে আমাক নতুন প্ৰশাসনিক গোট সৃষ্টি কৰিব যি বাধা দি থ'ব অহাকালিৰ পৰা, তাৰ পৰিপ্ৰেক্ষিতত আমি যাতে নিৰ্বাচনী আয়োগৰ কোনো ধৰণে তেওঁলোকৰ বাধা নিষেধক আমি অমান্য নকৰোঁ, আৰু আমি যাতে তেখেতসকলে যিধৰণে আমাৰ পৰা অপেক্ষা কৰিছে আমি তেনেধৰণে অপেক্ষা যাতে ৰক্ষা কৰিব পাৰোঁ। আজি জিলা উপায়ুক্তসকলৰ ৰিপৰ্টৰ ভিত্তিত আমি 14খন জিলাত কিছু গাঁৱৰ সামান্য পৰিৱৰ্তন কৰোঁ। উদাহৰণস্বৰূপে মই আপোনালোকক ক'ব পাৰোঁ যে উত্তৰ গুৱাহাটী টাউন কমিটিখন আগতে কামৰূপ জিলাত আছিল, কিন্তু গুৱাহাটী উত্তৰ গুৱাহাটীৰ ব্ৰিজখন সমাপ্ত কৰাৰ কাৰণে একেটা অথৰিটি যাতে জিলাখনৰ দুই মূৰে থাকিব পাৰে, কাৰণ এতিয়া আমি সময় শেষত আহিছোঁ, আমাক সেই অঞ্চলটো হয় মেট্ৰ' বা ৰুৰেলত থাকিব লাগে, কিন্তু ৰুৰেলৰ ফালৰ পৰা মেট্ৰ'ৰ ফাঁচী বজাৰটোতো হাতত ল'ব নোৱাৰে, গতিকে স্বাভাৱিকভাৱে আমি কামৰূপ ৰুৰেলৰ পৰা উত্তৰ গুৱাহাটী টাউন সমিতিৰ অঞ্চলটো আমি কামৰূপ মহানগৰ জিলালৈ হস্তান্তৰ কৰিলোঁ। ঠিক তেনেধৰণে আন জিলাসমূহতো এনেকুৱা সৰু সৰু দাবী বা জিলা উপায়ুক্তসকলৰ বিচাৰত কিছু সাল সলনি কৰাৰ প্ৰয়োজন আছিলে। আজি আমি এনেকুৱা 14টা প্ৰস্তাৱত অনুমোদন দিছোঁ, ইনভলভিং চাৰ্টেইন ভিলেজেছ, যে এই ভিলেজখন ইয়াত যাব। আপোনালোকৰ মনত আছে কেইদিনমান আগতে আমি মাজুলীৰ পৰা এখন পঞ্চায়ত গোলাঘাটত দিছিলোঁ, আজিও আমি কেবিনেটত তেনেকুৱা কেইটামান সিদ্ধান্ত আমি ল'বলগীয়া হৈছে, আৰু সেই সিদ্ধান্তখিনি জিলা উপায়ুক্তৰ প্ৰতিবেদনৰ ভিত্তিত আমি লৈছোঁ, কাৰণ কালিৰ পৰা আৰু কেতিয়া আমি কৰিব পাৰিম আমি নাজানো। চ' এইটো হ'ল এটা কেবিনেটৰ সিদ্ধান্ত আছে। দ্বিতীয়তে সিদ্ধান্ত কেইটা এনেকুৱা হ'ল যে আমি বিশ্বনাথ জিলা গঠন কৰিছিলোঁ, আৰু ময়ে ঘোষণা কৰিছিলোঁ, মোৰ হাতেদিয়ে বহুতখিনি কাম আগবাঢ়িছিল। আজি আমি বিশ্বনাথ জিলাখনক পুনৰ শোণিতপুৰ জিলাৰ লগত একত্ৰীকৰণ কৰিবলগীয়া হ'ল। ডেফিনেটলি বিশ্বনাথৰ ৰাইজে দুখ পাব, কিন্তু এইটো কিছু সময়ৰ বাবে লোৱা সিদ্ধান্ত, আমাৰ কিছু ৰোডমেপ আছে আৰু খুব সোনকালে আমি পুনৰ বিশ্বনাথ জিলা আমি উভতাই দিব পাৰিম। এইটো এটা অত্যন্ত সাময়িক সিদ্ধান্ত, আমাৰ ৰাইজৰ স্বাৰ্থত, প্ৰশাসনৰ স্বাৰ্থত, অসমৰ ভৱিষ্যতৰ স্বাৰ্থত আমি ল'বলগীয়া হৈছে, ই এটা সিদ্ধান্ত।
দ্বিতীয় সিদ্ধান্তটো হল হোজাই জিলাখনকো আমি নগাঁও জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হল। তৃতীয় সিদ্ধান্তটো হল বজালি জিলাখনকো আমি বৰপেটা জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হল। অবভিয়াছলি দক্ষিণ কামৰূপ আৰু প্ৰাগজ্যোতিষপুৰ জিলা নাছিলেই, গতিকে আমাৰ অসমৰ 35খনেই জিলা, গতিকে এই হোজাই নগাঁও জিলাৰ একত্ৰীকৰণ, বৰপেটা বজালিৰ একত্ৰীকৰণ, শোণিতপুৰ আৰু বিশ্বনাথৰ একত্ৰীকৰণ আৰু বিটিএডি এৰিয়া তামোলপুৰ আৰু বাক্সাক আমি একত্ৰীকৰণ কৰিবলগীয়া হ'ল। তাৰমানে অসমত 4খন জিলা কমি যাব আৰু তামোলপুৰ পুনৰ বাক্সাৰ লগত যাবগৈ, বিশ্বনাথ শোণিতপুৰৰ লগত যাবগৈ, হোজাই নগাঁৱৰ লগত যাবগৈ, বজালি বৰপেটাৰ লগত যাবগৈ। কিন্তু এই সিদ্ধান্তটো সদায়ৰ কাৰণে নহয়, জাতীয় জীৱনৰ স্বাৰ্থত এটা ট্ৰেঞ্জিশ্যন ফেজৰ কাৰণে, অকণমান সময়ৰ কাৰণে প্ৰশাসনৰ স্বাৰ্থত, জাতীয় জীৱনৰ স্বাৰ্থত ই এটা অন্তৰ্বৰ্তীকালীন বা অলপ কম সময়ৰ কাৰণে এই সিদ্ধান্তটো আমি লৈছোঁ আৰু এই সিদ্ধান্তটো আমি উপযুক্ত সময়ত ইয়াক আমি পুনৰ বিচাৰ বিবেচনা কৰিব পাৰিম, ৰাইজক মই সেই বিষয়েও ডেফিনেটলি প্ৰতিশ্ৰুতি দিম।